নাজিৰাত এজন প্ৰধান শিক্ষকৰ স্মৃতিচাৰণ সভা। মেজেঙা হাইস্কুলৰ প্ৰধান শিক্ষক প্ৰমোদ গগৈ এই স্মৃতিচাৰণ সভা। এই প্ৰথম মৃত্যুবাৰ্ষিকীত প্ৰমোদ গগৈ পৰিয়ালৰ তৰফৰ পৰা ন্যাস পুঁজিৰ বাবে বিদ্যালয়খনলৈ 10,000 টকা অনুদান আগবঢ়ায়। উক্ত অনুষ্ঠানত সভাৰ সভাপতিত্ব কৰে ইন্দুভূষণ মহন্তই। স্মৃতিচাৰণ সভাত কেইবাখনো বিদ্যালয়ৰ প্ৰধান শিক্ষক আৰু লগতে বহুকেইজন অৱসৰপ্ৰাপ্ত শিক্ষক উপস্থিত আছিল। উক্ত অনুষ্ঠানত বিদ্যালয়খনৰ লগতে স্থানীয় ৰাইজৰ উপস্থিতি দেখা পোৱা যায়। ব্যুৰো ৰিপৰ্ট, পাটকাই টিভি। বিশেষ ক'ব লগা আছে বুলি ভবা নাই। আমি ভাল পাইছোঁ যে তেখেতৰ মৃত্যুৰ পাছতো, তেখেত আমাৰ পৰা আঁতৰি যোৱাৰ পাছতো তেখেতৰ মই মোৰ কথা দিওঁ দিয়ক তেখেতৰ এটা কথা ষ্টাৰ্ট কৰোঁ। আজি আমাৰ মেজেঙা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ কাৰণে অতি সাতপূৰ্ণ দিন। আমাৰ বিদ্যালয়ৰ প্ৰাক্তন অধ্যক্ষ শ্ৰদ্ধাৰ প্ৰমোদ গগৈ ছাৰৰ শৰণত পৰিয়ালবৰ্গই এদিন ন্যাস আগবঢ়াইছে, এইটো শিক্ষাৰ ক্ষেত্ৰত আৰু তেখেতসকলে ক্ৰীড়াৰ ক্ষেত্ৰতো দিব। গতিকে আজি তেখেতৰ প্ৰথম মৃত্যুবাৰ্ষিকীত পৰিয়ালবৰ্গৰ উপস্থিত থাকি আছে আৰু লগতে বিশিষ্ট ব্যক্তিসকলক মাতিছে। আজি বিদ্যালয়ৰ এই মাকিদি শিক্ষাৰ্থীক বঁটা প্ৰদান কৰি আজিয়ে এই ন্যাসৰ শুভাৰম্ভ কৰিছে। আৰু আমি মেজেঙা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পৰিয়ালৰ তৰফৰ পৰা পৰিয়ালবৰ্গলৈ কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। আমাৰ তেখেতে আছে, থাকক, তাকেই কামনা কৰি আপোনালোককো ধন্যবাদ জনাইছোঁ।